বন্ধ সমৰ্থনৰ নামত চেঙেলিয়াৰ উৎপাত। পুৰিবলৈ আহিছিল টায়াৰ, পুৰিল হাত, অত্যুৎসাহত নিজৰ গাতে পেট্ৰল ঢালি লগালে জুই, অগ্নিদগ্ধ হৈ প্ৰতিবাদ থলি এৰি আত্মৰক্ষাৰ বাবে দৌৰ। প্ৰথমেই চাওক দৃশ্যটো, বাক্সা জিলাৰ নাওকাটাৰ ৰাজপথৰ দৃশ্য। ৰাজপথত টায়াৰত পেট্ৰল ঢালি অগ্নি সংযোগ কৰি ভাবিছিল জাতি উদ্ধাৰৰ শ্লোগান দি উত্তপ্ত কৰি তুলিব ৰাজপথ। পিছে ভবা কথা সিদ্ধি নহল। প্ৰতিবাদ থলি গৰম হোৱাৰ আগতেই নিজৰ শৰীৰ হাত পেলাবলৈ চিকিৎসালয়লৈ দৌৰিবলগীয়া হল এইজন চেঙেলীয়া প্ৰতিবাদকাৰী, যি সময়ত বন্ধ কাৰ্যসূচীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। সেই সময়ত জনতাক বিপাঙত পেলাই দুদিনীয়া অসম বন্ধৰ আহ্বান জনাইছিল আক্ৰাছুৱে। এই আহ্বানত গাত তেজৰ পিৰপিৰণি উঠি উৎসাহত ক'ব নোৱাৰা হৈ পৰিছিল এইজন চেঙেলীয়া, আৰু তাৰে বিষম পৰিণতি ভুগি নাওকাটা প্ৰাথমিক চিকিৎসালয়ৰ দ্বাৰস্থ হ'ল এইজন চেঙেলীয়া। আক্ৰাছুৰ বন্ধ আহ্বানত দ্বিতীয় দিনাও ৰাজ্যৰ বিভিন্ন ঠাইত পৰিলক্ষিত হয় বন্ধৰ মিশ্ৰিত প্ৰভাৱ। আক্ৰাছুৰ সদস্যসকলে ওলাই আহি ৰাজ্যৰ ভিন্ন ঠাইত ৰাজপথত টায়াৰ জ্বলাই জনজাতিকৰণৰ দাবী তুলি চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।